ফাইনা যে পিলা মানে এই বৰ্ষৰ বিভিন্ন প্ৰকাৰ নৰ্চিং কোৰ্চ গুড়িক আডমিছন কৰিবলাইন আপ্লাই কৰিলে সেই সব পিলা মানৰ ডকুমেণ্ট ভেৰিফিকেচন ষ্টাটছকু দেখিব অপচন আছে আজিৰ ভিডিঅ'টিৰে আমি মুখ্যতঃ যে পিলা মানে নৰ্চিংৰে আডমিছন কৰিবলাইন আপ্লাই কৰিলে সেই সবু পিলা মানে নিজৰ ডকুমেণ্ট ভেৰিফিকেচন ষ্টাটছক কিপিৰি দেখিপাৰিব সেই বাবদৰে আজিৰ ভিডিঅ'টিৰে আমি ডিছকচন কৰিব ডকুমেণ্ট ভেৰিফিকেচন ষ্টাটছ কণ ন এই ভেৰিফিকেচন ষ্টাটছু আপোনাৰ জানিপাৰিব আপোনাৰ ডকুমেণ্ট টেৰিফাই হৈছি কি নাই চ' আজিৰ ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট যে পিলা মানে নৰ্চিংৰে আডমিছন কৰি যাবলৈ অনলাইন আপ্লাই কৰিছিল নিহা ভিডিঅ'টো কম্প্লিটি বিনাশ কৰি শেষ পৰ্যন্ত দেখন্ত বাই ষ্টেপ আপোনাক কয়ি কিপিৰি আপোনাৰ নিজৰ ডকুমেণ্ট ভেৰিফিকেচন ষ্টাটছুক নিজ মোবাইল ফোন মাধ্যমেৰে বহু সহজ উপায়েৰে দেখি পাৰিব চ' যি মানে ভিডিঅ'টো প্ৰথম কৰি দেখুনাই চেনেলটো সবসক্ৰাইব কৰি নাথাকে নিহি সবসক্ৰাইব কৰি তাৰপৰা ঠিক অল নোটিকেচন বেল আইকনটো নিশ্চয় ক্লিক কৰি দিয়ে যাফল যেতিয়া এইভাৱে বিভিন্ন প্ৰকাৰৰ নৰ্চ আডমিছন বা কাউনচেলিংকিলেটেড যেকৈ ইম্পৰ্টেণ্ট অপডেট আছে তাৰ সৰ্বপ্ৰথম ভিডিঅ' আপোনাৰ আম চেল মাধ্যমেৰে পাৰিব চ' প্ৰথমে আপোনালোক ক'বাৰ অঁ মই ডেছক্ৰিপশন বক্স দি লিংক উপায় ক্লিক কৰিবাৰ অঁ ডেছক্ৰিপশন বক্সৰ যি লিংক দিছে এই নৰ্চিং ওড়িাৰ যি নৰ্চিং কাউনচেলিং আডমিছন হ'ব এতিয়া অফিচিয়েল ৱেবছাইটৰ লিংক দিছে নহ'লে আপোনালোক ক' কৰিবাৰ অঁ গুগুল ক্ৰোম ব্ৰাউজৰ যায়কি এই যদি দেখি পাৰিব ৱেবছাইটে ডি অ'এা ডট নিক ডট ইন এয়া চৰ্চ কৰিবাৰ অতি সৰ্চ কৰিবলৈ আপোনপ পাখেৰে এই ভৰি ৱেবছাইট টি অ'পন হৈ যাব যোন আপোনালোক ক' কৰিব আপোনালোকে এতিয়া এক লগ ইনৰ অপচন ৰ এই লগ ইনৰ অপচন উপ আপোনাক ক্লিক কৰিবাৰ অতি যেতিয়া আপোনাৰ লগ ইন অপচন উপে ক্লিক কৰিবি টাইম ৱেট কলপেৰে আপোন পাখে এইভাল আপ্লিকেণ্ট লগ ইন ৰ অপচন চলিব এই আপোনালোক ক' কৰিব ৰেজিষ্ট্ৰেচন নম্বৰ পাছৱৰ্ড কাপচাৰ ক'ড তা সৈতে নিজৰ এই লগ ইন অপচন শেষত দিয়া যায় ক্লিক কৰি আপোনালোক ক' কৰিব নৰ্চিংৰ অফিচিয়েল ৱেবছাইট্ৰে লগন হৈ যাবাৰ অতি লগ ইন হ'লপৰা আপোনাৰ পাখে এইভাৱ ইণ্টাৰফেচ টপন হৈ যাব আপোনাৰ মই জানি থৈ এই ইণ্টাৰফেচ টি অ'পন হ'ল আপোনাৰ এইভাল এইখি পাৰিব আপ্লিকেশন ভেৰিফিকেচন ষ্টাটছ লেখা যায় যে সব পিলা মানৰ আপ্লিকেশন ভেৰিফিকেচন মানে ডকুমেণ্ট ভেৰিফিকেচন হৈচাৰি থাকৰ এইভাৱে লেখা যায় চেকড এণ্ড ভেৰিফাইড চেকড মানে সেই ডকুমেণ্ট ভেৰিফিকেচন ডকুমেণ্ট গুড়ি চেক কৰা সাৰিছে আও সুড়িক ভেৰিফাইডৰ চেকড আউ ভেৰিফাইড লেখা যায় সেই মানৰ মেৰিট লিষ্ট আচিব মনে ৰখু যিমান চেকড আফায় লেখা যায় সেই মেৰিট লিষ্ট না আচিব আ কিছু পিলাংৰ নট ইয়েট ভেৰিফায় লেখা যায় চ' আপোনাক ৱেট কৰিবাৰ অতি আপোনৰ ডকুমেণ্ট ভেৰিফিকেচন এই পৰ্যন্ত ছৰি নট ইয়েট ভেৰিফাইড লেখা যায় সেইটো টিকে ৱেইট কৰিবাৰ অঁ আপোনাৰ কিছু সময় ভিতৰত চেটা মম্প্লিট হৈ যাব কিন্তু যিমান ৰিজেক্ট লেখা হৈ থাকিব কাহি এইখা যিমান আপ্লিকেশ্যন ভেৰিফিকেশ্যন ষ্টাৰ্ট হৈছিলে ৰিজেক্টেড লেখা হিথিব এই ৰিমাৰ্ক জাগে কাষকি ৰিজেক্ট হৈছি চে কথা লেখা যায় চ' আপোনাৰ মইটো চেক কৰি জাতিপাৰিবিমাৰ্কেৰে ৰজেক্টৰ কেৱল ৰিজিণ্টা লেখা যায় আৰু ৰিজেক্ট হৈ আপোনাৰ ৰিজেক্টেড লাখ যাব চ' তিনি আপোনালোকৰ ৰহিব গোটেই হ'ল চেক ডাণ্ড ভেৰিফাইড আ নট এট ভেৰিফাইড আউটে হ'ল আপোনালোকৰ ৰিজেক্টেডৰ চেকডাউ ভেৰিফাইড হৈছি আছে চিন্তা কৰিবাৰ নাই মেৰিট লিষ্ট না আচিব কেৱল আপোনাক মেৰিট লিষ্ট ৱেট কৰিবাৰ অতি যে নেট ভেৰিফাইড লেখা হৈছিল আপ্লিকেচন ফৰ্ম লগ ইন কৰি ষ্টেপ বাই ষ্টেপ দেখিবাৰি কৰিছে সবাবে যেতিয়াই আপোনাৰ চেক আণ্ড ভেৰিফাইড হৈ যাই পাৰে যদি চেক আণ্ড ভেৰিফাইড নহ'ব ত'লে আপোনালোকৰ ৰিজেক্টেড হৈ যাই পাৰে যদি ৰিজেক্টেড হৈ থাকিব এই আপোনালোকৰ ৰিমাৰ্কেৰে কাষকি ৰিজেক্ট হৈছি তাৰ ৰিজন লিখি থাকিব চ' এই আপোনাৰ যাওঁ প্ৰথমে মু যেতিয়া ষ্টেপ গুড়িক কৈলি সেইভীয়া যায়ক আপোনাৰ লগ ইন কৰোঁ অফিচিয়েল ৱেবছাইট লগ ইন পাৰে আপোনালোক তলু আচিবাৰ অঁ তলু আছিল এই আপোনালোকৰ আপ্লিকেশ্যন ভেৰিফিকেচন ষ্টাটছ টি কণ লিখা যায় নিহিতি কমেণ্ট বক্সৰে জনাইছে